নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজি ভিডিঅ'ত আমি আলোচনা কৰিম কৃষ্ণকান্ত হেণ্ডিক ষ্টেট ওপেন ইউনিভাৰ্চিটিৰ পোষ্ট গ্ৰেজুৱেট এডমিশন সম্পৰ্কে সো আপোনালোকৰ বহুজনে সুধিছে যে আইডলৰ পিজি এডমিশন কেতিয়া হ'ব এতিয়ালৈকে আইডলৰ পিজি এডমিশন আৰম্ভ হোৱা নাই কিন্তু কৃষ্ণকান্ত হেণ্ডিক ষ্টেট ওপেন ইউনিভাৰ্চিটি চমুকে KKHSOU ৰ পোষ্ট গ্ৰেজুৱেট প্ৰগ্ৰামসমূহৰ এডমিশন ষ্টাৰ্ট হৈ গৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 31 মাৰ্চ 2021 গতিকে 2021 বৰ্ষৰ 31 মাৰ্চ হ'ব ইয়াৰ শেষ তাৰিখ তাৰ আগত আপোনালোকে মাষ্টাৰ্ছ ডিগ্ৰী বা পিজি যিবিলাক ডিপ্লোমা কোৰ্ছ আছে তাৰ এডমিশনসমূহ আপোনালোকে ল'ব পাৰিব সো মই আপোনাক জনাইছো কি সাবজেক্টত আপোনালোকে এডমিশন ল'ব পাৰিব সো ইয়াতে লিখা আছে এডমিশন ওপেনছ ফৰ পোষ্ট গ্ৰেজুৱেট প্ৰগ্ৰামছ সো মাষ্টাৰ্ছ অফ আৰ্টছ এম এৰ বাবে আপোনালোকে এডমিশন যদি ল'ব বিচাৰে তেতিয়া হলে তলত দিয়া সাবজেক্ট বিলাকত আপোনালোকে এম এ এডমিশন ল'ব পাৰিব আছামিজ ইংলিছ এডুকেশ্যন ইকনমিক্স সোশিয়োলজি আৰু পলিটিক্যাল সায়েন্স একেটা সাবজেক্টত আপোনালোকে ল'ব পাৰিব আৰু মাষ্টাৰ্ছ অফ কমাৰ্চতো আপোনালোকে এডমিশন ল'ব পাৰে এমকমত ল'ব পাৰে মাষ্টাৰ্ছ অফ সায়েন্স ইন ইনফৰমেশন টেকনলজি চমুকে MSc IT বুলি কোৱা হয় ইয়াতো আপোনালোকে ল'ব পাৰে ইয়াৰো এডমিশন ওপেন হৈ আছে মাষ্টাৰ্ছ অফ বিজনেছ এডমিনিষ্ট্ৰেশ্যন চমুকে MBA ইয়াৰো এডমিশন ওপেন হৈ আছে আৰু পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা প্ৰগ্ৰামছ কিছু আপোনালোকে এডমিশন ল'ব পাৰিব এইবিলাকৰো এডমিশন ওপেন হৈ আছে গতিকে আপোনাক ডিটেইলছ অলপমান জনাইছো ইয়াৰ ওপৰত অলৰেডি ভিডিও বনোৱা হৈছিল কিন্তু বহুজনে আইডলৰ কথা সুধি আছে আইডলৰ এতিয়ালৈকে এডমিশন ওপেন হোৱা নাই তো ইয়াতে আপোনালোকে দেখিছে স্ক্ৰীনত ৰেজিষ্ট্ৰেচন ওপেন ফৰ মাষ্টাৰ্ছ ডিগ্ৰী এণ্ড PG ডিপ্লোমা 2021 এটো 31 মাৰ্চ হৈছে ইয়াৰ লাষ্ট ডেট আপোনালোকে ক্লিক হিয়াৰত ক্লিক কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব বা ইয়াৰ এডমিশন ল'ব পাৰিব গোটেই প্ৰসেছটো আপোনালোকে ইয়াতে ক্লিক হিয়াৰত ক্লিক কৰিলে আপোনালোকে চাব পাৰিব সো তলত আপোনালোকে যাব ইয়াতে ষ্টেপ বিলাক লিখা আছে কোনবিলাক ডকুমেন্ট আপোনালোকে স্ক্যান কৰিব লাগিব ইয়াত উল্লেখ কৰা আছে অনলাইন পেমেন্ট কৰিব লাগিব আপোনালোকৰ যি ফিজ হ'ব এটো অনলাইন পেমেন্ট হ'ব লাগিব হেতু লিখা আছে আপোনালোকে ইয়াতে অনলাইন ৰেজিষ্ট্ৰেচন মাষ্টাৰ্ছ ডিগ্ৰী এণ্ড PG প্ৰগ্ৰাম এডমিশন ইয়াতে আপোনালোকে ক্লিক কৰি আপোনালোকে এডমিশন ল'ব পাৰিব সো এতিয়া আপোনাক জনাইছো ইয়াৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া ইয়াত উল্লেখ কৰা আছে যে আপুনি MA কৰে অসমীয়া ইংৰাজী বা ইকনমিক্স পলিটিক্যাল সায়েন্স আৰু সোশিয়োলজিত তেতিয়া হলে যিকোনো গ্ৰেজুৱেট হলে হ'ব আপোনালোকে KKHSOU ৰ পৰা গ্ৰেজুৱেট হ'ব পাৰে বা যিকোনো ইউনিভাৰ্চিটিৰ পৰা আপুনি গ্ৰেজুৱেট হলে হ'ব ইয়াতে পাৰ্চেন্টেজৰ কোনো কথা নাই তেতিয়া আপোনালোকে এপ্লাই কৰিব পাৰিব বা এডমিশন ল'ব পাৰিব সো আপুনি যদি মাষ্টাৰ্ছ অফ কমাৰ্চত এডমিশন লয় তেতিয়া হলে এনি গ্ৰেজুৱেট হলে হ'ব আপুনি KKHSOU ৰ পৰা আপোনালোকে গ্ৰেজুৱেট হ'ব পাৰে বা যিকোনো ইউনিভাৰ্চিটিৰ পৰা হলেও হ'ব তো MBA যদি আপোনালোকে কৰিব বিচাৰে তেতিয়া হলে গ্ৰেজুৱেচনত আপোনাৰ 40% মাৰ্কস থাকিব লাগিব মেজৰ সাবজেক্টত নাইবা এগ্ৰিগেট আপুনি 40% পালেও হ'ব বা মেজৰ সাবজেক্টত 40% পালেও আপুনি এলিজিবল হ'ব আৰু এডমিশন ল'ব পাৰিব MBA কোৰ্সত তাৰ পিছত PG প্ৰগ্ৰাম যিবিলাক আছে PG ডিপ্লোমা প্ৰগ্ৰাম এবিলাকতো আপোনালোকৰ যিকোনো গ্ৰেজুৱেট হলে হ'ব KKHSOU ৰ পৰা হ'ব পাৰে বা যিকোনো ইউনিভাৰ্চিটিৰ পৰা হ'ব পাৰে তো এইখিনি আছিল সিম্পলি এলিজিবিলিটি ক্ৰাইটেৰিয়া সো মাষ্টাৰ্ছ ডিগ্ৰী প্ৰগ্ৰাম বিলাক আপোনালোকে অলৰেডি জানিলে কোনবিলাক সাবজেক্টত আপোনালোকে মাষ্টাৰ্ছ কৰিব পাৰিব কিন্তু পোষ্ট গ্ৰেজুৱেট ডিপ্লোমা প্ৰগ্ৰাম যিবিলাক আছে সেইখিনি মই কোৱা নাই গতিকে আপোনালোকক জনাই দিছো যে কোনবিলাক ডিপ্লোমা কোৰ্স আপোনালোকে কৰিব পাৰিব প্ৰথমটো হৈছে কম্পিউটাৰ এপ্লিকেশন দ্বিতীয়টো হৈছে বিজনেছ মেনেজমেন্ট তৃতীয়টো হৈছে হিউম্যান ৰিসোৰ্স মেনেজমেন্ট আৰু 4 নম্বৰ আছে ব্ৰডকাষ্ট জাৰ্নালিজম 5 নম্বৰ আছে মাস কমিউনিকেশন তাৰ পিছত যোগা আৰু তাৰ পিছত আছে সেলছ এণ্ড মাৰ্কেটিং মেনেজমেন্ট এইবিলাক কোৰ্স আপোনালোকে কৰিব পাৰিব PG ডিপ্লোমা কোৰ্স হয় এইবিলাক সো এই কোৰ্স বিলাকৰ এডমিশন এতিয়া ওপেন হৈ আছে লাষ্ট ডেট হৈছে 31 মাৰ্চ এতিয়া মই আপোনালোকক জনাইছো ইয়াৰ ফিজ সম্পৰ্কে এডমিশন ল'ব লাগিলে কিমান ফিজ আপোনালোকে দিব লাগিব সো প্ৰথমতে আপোনাক জনাইছো MA Assamese ইংলিছ পলিটিক্যাল সায়েন্স আৰু ইকনমিক্স ইয়াতে যদি আপোনালোকে PG প্ৰগ্ৰামত এডমিশন লয় তেতিয়া হলে আপোনালোকে ফাৰ্স্ট সেমিষ্টাৰত আপোনালোকে দিব লাগিব 5100 টকা মই টোটাল ফিজটোৰ কথা আপোনালোকক জনাই দিম ইয়াতে ডিটেইলছত দিয়া আছে এক্সাম ফিজ কিমান হ'ব বা কোৰ্স ফি কিমান হ'ব ইমানখিনি মই কৈ নাথাকো ফাৰ্স্ট সেমিষ্টাৰত আপোনালোকৰ ফিজ হ'ব 5100 5100 টকা সেকেন্ড সেমিষ্টাৰত আপোনালোকে দিব লাগিব 4800 টকা থাৰ্ড সেমিষ্টাৰত আপোনালোকে দিব লাগিব 4800 টকা আৰু ফোৰ্থ সেমিষ্টাৰত আপোনালোকে দিব লাগিব 5135 টকা গতিকে এইখিনি হ'ব আপোনালোকৰ টোটাল ফিজ আৰু ইয়াৰ ওপৰত এক্সট্ৰা কিছু ফিজ থাকিব পাৰে এডিশনাল ফিজ থাকিব ইয়াতে লিখা আছে উল্লেখ কৰা আছে মাৰ্কশিটস বিলাকৰ বাবে ল'ব পাৰে বা যদি কাৰোবাৰ এৰিয়াৰ সাবজেক্ট থাকে কৰবাত বেক থাকে তেতিয়া হলে 200 रुपीस পাৰ পেপাৰ আপোনালোকে দিব লাগিব গতিকে এনে ধৰণৰ এডিশনাল কিছু ফিজ আপোনালোকৰ হ'ব যদি আপোনালোকে সোশিয়োলজিত MA কৰিব বিচাৰে তেতিয়া হলে আপোনাৰ ফিজ হ'ব ফাৰ্স্ট সেমিষ্টাৰত 5600 रुपीस সেকেন্ড সেমিষ্টাৰত হ'ব 5300 रुपीस থাৰ্ড সেমিষ্টাৰত হ'ব 5300 रुपीस আৰু ফোৰ্থ সেমিষ্টাৰ বা ফাইনাল সেমিষ্টাৰত হ'ব 6635 रुपीस বাকি এমকমৰ বাবে ফাৰ্স্ট সেমিষ্টাৰত হ'ব 6600 সেকেন্ড সেমিষ্টাৰত হ'ব 6300 থাৰ্ড সেমিষ্টাৰত হ'ব 6300 আৰু ফোৰ্থ সেমিষ্টাৰত হ'ব 7635 रुपीस আৰু MBA কোৰ্সৰ বাবে হ'ব
প্ৰথম সেমিষ্টাৰত 12350 rupees সেকেন্ড সেমিষ্টাৰত হ'ব 12050 rupees থাৰ্ড সেমিষ্টাৰত হ'ব 12050 rupees আৰু ফৰ্থ সেমিষ্টাৰ বা ফাইনেল সেমিষ্টাৰত হ'ব 14385 rupees সো এমকম আৰু এমবিএ ইয়াতে অলপ কোৰ্স ফিজটো বেছি হয় বাকি এমএ কোৰ্স বিলাকত কোৰ্স ফি ইমান বেছি নহয় এপ্ৰক্স আপোনালোকে 20000 আপোনালোকৰ এডমিশন ফি হ'ব বা গোটেই দুটা বছৰত বা চাৰিটা সেমিষ্টাৰ টোটাল ফি হ'ব আপোনালোকৰ এপ্ৰক্স 20000 rupees বাকি পিজি ডিপ্লোমা প্ৰগ্ৰাম বিলাকৰ ইয়াতে উল্লেখ কৰা আছে আপোনালোকে চাই ল'ব যিসকল ইন্টাৰেষ্টেড হয় মই ইয়াৰ পিডিএফ ৰ লিংক ডেসক্ৰিপচন বক্সত দি দিছো আপোনালোকে তাৰ পৰা চেক কৰি ল'ব পাৰিব বা গোটেই ডিটেইলছখিনি আপোনালোকে পঢ়ি ল'ব পাৰিব ইয়াতে সকলো ডিটেইলছ উল্লেখ কৰা আছে সো যিসকল ইন্টাৰেষ্টেড হয় তেওঁলোকে 31 মাৰ্চৰ ভিতৰত এডমিশন সমূহ ল'ব পাৰিব অনলাইন এডমিশন হ'ব অনলাইন তেওঁলোকে কোৰ্স ফি সমূহ দিব লাগিব বাকি আইডলৰ এডমিশন ওপেন হলে আপোনাক ইনফৰমেশন দিবলৈ চেষ্টা কৰিম তো আজি ভিডিওৰ পৰা বিদায় লৈছো যদি ভিডিওটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব যদি এতিয়াও চেনেলটি সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছো ধন্যবাদ